স্বাস্থ্য মন্ত্রী হিমন্ত বিশ্ব শর্মার বিভাগৰ ৰুখত দুই চৰকাৰী চিকিৎসক কম্পাউণ্ডাৰ স্বাস্থ্য বিভাগৰ ভেজাল ঔষধৰ তথ্য ভেদ কৰি বিপদত দুই হতাহকি চিকিৎসক কম্পাউণ্ডাৰ এনএইচএমে ৰাজ্যৰ স্বাস্থ্যখণ্ডত যোগান ধৰা ভেজাল ঔষধৰ বিৰুদ্ধে মুখ খুলিছিল দুই বিষয়া কৰ্মচাৰীয়ে নিউজ এটিনৰ বাতৰি প্ৰকাশৰ পিছতেই স্বাস্থ্য বিভাগৰ দুই বিষয়া কৰ্মচাৰীক তলব ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন চমুকৈ এনএইচএমে যোগান ধৰা ভেজাল ঔষধৰ বিৰুদ্ধে নিউজ এটিন অসম নৰ্থ ইষ্টত অব্যাহত আছে অভিযান নিউজ এটিনৰ ষ্টিং অপাৰেশ্যনত পোহৰলৈ আহিছিল দুই চৰকাৰী চিকিৎসক কম্পাউণ্ডাৰৰ চাঞ্চল্যকৰ স্বীকাৰোক্তি অত্যন্ত হতাশকৰ পৰিচয় দি উচ্চ চিন্তাসম্পন্ন দুই চিকিৎসকে উল্লেখ কৰিছিল ভেজাল ঔষধৰ ব্যৱহাৰৰ ফলত ৰোগীৰ দেহত হোৱা পাৰ্শ্ব ক্ৰিয়া ৰাইগড় হোৱা আমাৰ ইয়াতে ৰাইগড় হৈছিলে ৰাইগড় মানে কঁপনি উঠিছে জ্বৰ উঠিছে কঁপিছে এই ভয়ংকৰ তথ্য ফাদিল কৰাৰ পিছতেই চৰকাৰী চিকিৎসালয়ৰ দুই চিকিৎসক কম্পাউণ্ডাৰক তলব কৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াই কাৰণ দৰ্শোৱাৰ জাননী দুই বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে স্বাস্থ্য বিভাগৰ সচিব পৰ্যায়ৰ পৰা যুটীয়া সঞ্চালকলৈ প্ৰতিগৰাকী বিষয়াৰ পৰা হেঁচা এই দুই বিষয়া কৰ্মচাৰী বিভাগৰ গোপনীয়তা ভংগৰ অভিযোগ উঠিছে এই দুই বিষয়াৰ বিৰুদ্ধে পিছে এয়া কিমান যুক্তিযুক্ত সঁচাক সঁচা কোৱাৰ অধিকাৰ কিয় হৰণ কৰিছে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰ নে জলকাৰ মেকুৰী ওলাই পৰাৰ ভয়ত কম্পমান হৈ পৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগ নিউজ এটিনৰ দৃষ্টি নিবদ্ধ থাকিব এই দুই চৰকাৰী বিষয়াৰ ওপৰত কেমেৰা পাৰ্চন তপনৰ সৈতে পলেন ভট্টাচাৰ্য নিউজ এটিন অসম নৰ্থ ইষ্ট